হেল্ল' গুড মৰ্ণিং সকলোকে স্বাগতম জনাইছোঁ। আৰু এইকেইদিন মানে ভিডিঅ' ষ্টাৰ্টেই দিয়া নাই, গৰম গ'ল, তাৰপিছত বতাহ ধুমুহা গ'ল, তাৰপিছত এতিয়া বৰষুণ, ভিডিঅ' তেনেকৈ আৰম্ভ কৰাই নাই, চব গ'ল। এতিয়া বতাহ কি কয়, বৰষুণ নৰ্মেলেই বুলি ক'ব পাৰি ন। আৰু এতিয়া ঘৰত থাকি এইবিলাক আমাৰ ঘৰৰ অৱস্থা দেই, দিনটো মানে এইবিলাক এনেকে সামৰা কৰা হেৰি কৰি থাকিলে যায়। হ'ব দেখুৱাবা দেউতা হওক। আৰু ভিডিঅ'টো তেনেকে আৰম্ভ কৰাই নাই, সেনেকে আছে আৰু। সিহঁতে ঘৰত থাকিলে এইবিলাকে কৰি থাকিব লাগে। আৰু এইফালে কিউব এটা আনি ল'লে, আনি কিউব চল্ভ যেতিয়া তেতিয়া নটা নটা কিউব দেখুৱাই দিম বাৰু। নটাত কিউ বন্ধৰ কেইদিন গ'ল, আধা গ'ল আৰু, আৰু আধা বন্ধ আছে আৰু। এইফালে এয়া আমি ঘৰত গৈছিলোঁ যোৱা কেইদিনমান হ'ল ন, চাৰিদিনমান হ'ল ঘৰলৈ গৈছিলোঁ। তাৰপিছত আহোঁতে নেহেৰুবালিত মেলা আছিলে, মেলা এতিয়াও হৈ আছে, এয়া সেইটো লৈ আহিলে। এতিয়া যেতিয়াই তেতিয়াই মানে সেইটো অন কৰি থাকে আৰু, ৱাকি টকি। তাৰপিছত গৈছিলোঁ আমি, দুদিন থাকিলোঁ ঘৰত। এদিন গৈছিলোঁ জাগীৰোডত, তাৰপিছত জাগীৰোডত আমি যিহেতু সকলোৱে জানে, যিসকলে আমাৰ ভিডিঅ' চাই আছে তেওঁলোকে জানে, আমি জাগীৰোডত আছিলোঁ পেপাৰ মিল কলনিত। তাৰপিছত তাৰপৰাতো গুচি আহিলোঁ চাকৰিয়ে নগাঁৱত হোৱাৰ বাবে। তাৰপিছত এদিন গৈছিলোঁ চাবলৈ কি হৈ আছেনো জাগীৰখন বুলি। তাৰপিছত গৈ দেখা পালোঁ গোটেই কলনি ভাগি শেষ, আৰু কোনখিনিত আছিলে কি আছিলে গছ গছনিখিনিৰ পৰা অকণমান ধৰিব পাৰি আৰু, গোটেই ভাগি কৰি শেষ। অকণমান ভিডিঅ' কৰি ৰাখিছিলোঁ আপোনালোকক দেখুৱাম বুলি, তো ভিডিঅ'খিনি শেষলৈকে চাই যাব, শেষত জনাবলৈ নাপাহৰিব কেনেকুৱা পালে। তো অলপ ভিডিঅ'টো আৰম্ভ কৰি লৈছোঁ, কি কি দেখুৱাওঁ আপোনালোকক চাই যাব শেষলৈকে। কিবা ক'বা, কিবা ক'বা, ঘৰত থাকি দিয়াৰ অৱস্থা নাই, এয়া কি কৰিম মানে, খালি টিভি কিবা কিবি কাটা কুটা কাটা কুটা। তোমালোক চাই লওক, কলনীৰ পৰা ওলোৱা আগমুহূৰ্তত এয়া অলপমান ভিডিঅ' কৰি ৰাখিছিলোঁ। যেতিয়া গম পাইছিলোঁ আমি এয়া কলনীৰ পৰা যাবগৈ লাগিব বুলি, তেতিয়াই এয়া অলপ অলপ ভিডিঅ' কৰি ৰাখিছিলোঁ, বেছিকৈও কৰা নহ'লগৈ। তথাপিতো অকণ অকণ এনেকৈ কেমেৰাত ধৰি ৰাখিবলৈ চেষ্টা কৰিছিলোঁ। বহুত মানুহ তেতিয়ালৈ গুচিয়ে গৈছিলে, এইটো কোৱাটাৰটো পূৰা খালীয়ে হৈ গ'ল। তাৰপিছত এইটোতো খালী হৈ গৈছিলে, এঘৰ মাত্ৰ আছিলেগৈ। এইফালেও বহুত গ'লগৈ, ইয়াতো এঘৰে আছিলেগৈ। আৰু শেষত এইটো আমাৰ কোৱাটাৰটো, শেষত আমি ওলাই যোৱাৰ পিছত আকৌ এদিন আহিছিলোঁ, অলপ বস্তু নিবলৈ আছিলে, সেয়ে নিব অহাৰ সময়ত ভিডিঅ' কৰিছিলোঁ। এইফালে মই শাক চব্জিবিলাক কৰিছিলোঁ ইয়াতে। তাৰপিছত এয়া ভিতৰৰ কিছু ফটো উঠালোঁ, ভিডিঅ' কৰা নহ'ল, ফটোকে ৰাখিছিলোঁ আৰু। এনেধৰণে কিবা কিবি আঁকি মই ৱালত সজাইছিলোঁ। এখন ষ্টিকাৰ আছিলে অনলাইনৰ পৰা অনা, বাকী এইবিলাক এইফালে পাকঘৰটো আছিলে। বৰ্তমানৰ দৃশ্য এইফালে, এয়া কোৱাটাৰবোৰটো ভাগি হ'লেই, বাকী এতিয়া এয়া দেখিছেনে ভগা ইটাবোৰহে আছেগৈ আৰু। গোটেই ঠাইখিনি ঘূৰা নহ'ল, কাৰণ কোৱাটাৰৰ গোটেই জেগাখিনি ঘূৰিবলৈ হ'লে বহুত ঘূৰিব লাগিব, সেইটো কাৰণে আমি যিখিনিত আছিলোঁ সেইখিনি ঠাইখিনিহে অকণমান চালোঁ। বাকী নামঘৰ, মন্দিৰ, মছজিদ আৰু স্কুলখন বাকী আছে, চেণ্ট্ৰেল স্কুলখন, বাকী আছামিজ মিডিয়ামৰ স্কুলখন ভাঙি শেষ। আৰু এইফালে দেখিছেনে, এইখিনিতে আছিলে আমাৰ কোৱাটাৰটো।
এটা ভাগি নাইকিয়া হল আৰু এই গলিবোৰতে ঘূৰি ফুৰিছিলোঁ সেই মনটো অকণমান দেখি বেয়াও লাগিলে বহুতৰে স্মৃতি জড়িত হৈ আছে আমাৰ বুলিয়ে নহয় বহুতৰে ইয়াতে দূৰ দূৰণিৰ পৰা আহি চাকৰি কৰিলে ইয়াতে ৰিটায়াৰমেণ্ট ল'লে বহুতৰে জন্ম ইয়াত ইয়াৰ পৰাই নিজৰ ভৱিষ্যত গঢ়িলে আৰু এতিয়া ইয়াৰ তামোলজোপা নাই ন ভাগিলে এয়া হেৰি হ'ল যে খালি আমডাল আছে আমাৰ তামোল পুলি আছিলে নাই ভাগি ভাগিলে স্কুলখনহে আছে ন এইখন থাকিব বুলি কৈছে ওলাব পাৰি হেৰি হ'ব ইটাত খানাই